নমস্কাৰ, কি খবৰ আপোনালোকৰ? আকৌ আপোনালোকৰ ভালেই আছে? আমি আজি আহিছোঁ, এখন ওলাই আহিছোঁ কলাক্ষেত্ৰলৈকে, আৰু এইজনী আমাৰ তিৰিকীজনী। হাই কৈ দিয়া, এইটো আমাৰ তিলিকু, তিলিকুনি। এইখন কলাক্ষেত্ৰৰ গেটখন। এতিয়া আমি টিকট কাটিম, সেইফালে টিকট কাউণ্টাৰ। এয়া আমি টিকট লৈ ল'লোঁ, এতিয়া আমি এইফালে সোমাম। এয়া আমি ভিতৰলৈকে সোমাই গৈ আছোঁ। ইয়াতে বাচ্চাই খেলিব পাৰে, আৰু এইফালে পাৰ্কিং, ফ'ৰ হুইলাৰ, সেইফালে টু হুইলাৰ। এইটো কি দেখা? এলিফেণ্ট? এইটো এলিফেণ্ট হয়। অ, সেয়া কি? সেইটো, সেইটো ক্ৰকডাইল ন? সেইটো ক্ৰকডাইল। আৰু সেইটো, অঁ অঁ, আৰু এইটো কি? লটাচ ন? এলিফেণ্টটো দুষ্ট কৰিছে যে। কি? অঁ, এইটো কি? এইটো দাগ হয়নে? বাবা, এইফালে হা, মই সেইফালে যাব নোৱাৰিবা, সেইফালে বনাই আছে। এইফালে হা, গেট বন্ধ আছে। এয়া চোৱা, মানুহজনে কি বজাই আছে, চোৱা, ঢোল বজাই আছে, খোল বজাই আছে। চাবা, মানে তাক বেছি চাইডে নিনিবা। হ'ব হ'ব, ইয়াৰে হ'ব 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 বেবি, এফালে চোৱা। মই না ৰখি যাব না, পলি পলি গৈছোঁ। এই ভূপেন হাজৰিকাৰ বস্তু লাগি আছে, তাত যাম বুলি। দেউতা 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 হাতত ধৰি যোৱা, বুবু ভিতৰলৈ নাযাবা। মই ধৰি ল'বা দেই, হাতেৰে বনোৱা চিহ্ন, ৱাস্বাস্তিক, পুষ্পপুট, বৰ্ধমান। শ্ৰী শ্ৰী শংকৰদেৱ।
খুব চাপকণ তাৰমানে কি লিখা আহি কাণফুলি শংখচূড়া সাজ শিৰস্থান আছে হাইট্রটি লক্ষ্মীনাথ বেজবৰুৱা নবহিবা দেই অমন নাযাবা তলে মই তলে তললৈ যাবা এতিয়া ফাংচন টাংচন হয় বিহু চিহু হয় হপে নো তেতিয়া এয়া আমি নামঘৰলৈকে গৈ আছোঁ বৰ ধুনীয়া এটা নামঘৰ আছে দেখিব ইয়াতে বিহু চিহু পতা হয় ঠিক গধূলি বহি বহুত ভাল লাগে এইটো হ'ল মিউজিয়াম ঢোল চা কেতিয়াবা কিমানটা ঢোল আছে দেখি যা বেলেগ বেলেগ ষ্টাইলত এইটো হ'ল জাপি মই নেলে হা নেলে হা তুমি কি খাবা এতিয়া টেমাৰ খাব তুমি কি খাবা কৰ্ণেটো এয়া হ'ল কলাক্ষেত্ৰ আৰু ইয়াৰ কলাক্ষেত্ৰৰ যিমানখিনি পাৰোঁ আপোনালোকক মই দেখাবলৈ চেষ্টা কৰিছোঁ আৰু বেটাও অকণমান দিগদাৰ কৰি আছে চ' আজি ভিডিঅ'টো ইমানতে সামৰিলোঁ